हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजेकर आपनके चाहे चार्जेट की ट्यूटोरियल आजिर এই ভিডিওটোত আলোচনা কৰিম যে আপোনাৰ যদি এটা বেংক একাউণ্ট আছে তেতিয়াহলে সুখবৰ কাৰণ আপোনাৰ পইচা লিবলৈ এটিএমত যাব নালাগে আপোনাৰ ঘৰৰ ওচৰতে থকা গেলামালৰ দোকানৰ পৰাই আপুনি পইচাখিনি উড্ডল কৰিব পাৰিব হেইটো কেনেকৈ এ টু জেড প্ৰসেস দি দিছে এই এসবিআইৰ ফালৰ পৰা বেংকৰ ফালৰ পৰা সকলোখিনি প্ৰসেস দি দিছে তো আপোনালোকে এই স্টেপখিনি চাই লওক কেনেকৈ আপুনি পইচাখিনি উড্ডল কৰিব তো ফ্ৰেন্ড স্টার্ট নাও এসবিআইৰ গ্ৰাহকৰ বাবে সুখবৰ এতে এটিএমলৈ যোৱাৰ প্ৰয়োজন নাই গেলামালৰ দোকানতো উলিয়াব পাৰিব ধন বহু অঞ্চলত সৰ্বসাধাৰণ লোকে এটিএমৰ পৰা পইচা উলিয়াবলৈ বহু দূৰলৈ যাবলগীয়া হয় ইয়াৰ কাৰণ হৈছে এটিএমৰ অভাৱ কিন্তু এতিয়া আপুনি ওচৰৰ গেলামালৰ দোকানৰ পৰাই আপোনাৰ প্ৰয়োজনীয় ধন উলিয়াব পাৰিব এই সুবিধা কেৱল এসবিআইৰ ক্ৰেডিট বা ডেবিট কাৰ্ডৰ থকাসকলৰ বাবেহে তো আহক জানো কি কৈছে ইয়াত এই সুবিধা ভাৰতীয় ষ্টেট বেংকৰ প্ৰিপেইড কাৰ্ড থকাসকলে এসবিআই পইণ্ট অফ সেল টাৰ্মিনেলত লাভ কৰিব ইয়াৰ জৰিয়তে আপুনি ন্যূনতম 100 টকা আৰু সৰ্বাধিক 1000 টকা প্ৰতিদিনে উলিয়াব পাৰিব ইয়াৰ বাবে দোকানীক কোনো ধৰণৰ চাৰ্জ দিব নালাগে ইয়াৰ বাবে ট্ৰানজেকচনৰ 1% ধন চাৰ্জ হিচাপে লোৱা হ'ব এসবিআইৰ নিয়ম অনুসৰি এ ন্যূনতম 7.5 টকা আৰু সৰ্বাধিক 10 টকা হ'ব যদি আপুনি দোকানীৰ পৰা কোনো সামগ্ৰী নিকিনে তথাপিও আপুনি পইণ্ট অফ সেলৰ সহায়ত টকা উলিয়াব পাৰিব ইয়াৰ জৰিয়তে দোকানীয়ে প্ৰতিদিনে বেংকত ধন জমা কৰিব নালাগে সময়ও ৰাহি হ'ব ইয়াৰ বাবে অধিক জানিবলৈ এসবিআইৰ অফিচিয়েল ওয়েবসাইট চাব পাৰে উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ৰিজাৰ্ভ বেংকে দেশত এটিএমৰ সংখ্যা হ্ৰাস পোৱালৈ লক্ষ্য ৰাখি এখন সমিতি গঠন কৰিছিল এই সমিতিয়ে সৰু চহৰ বা গাঁও অঞ্চলত দোকানীৰ জৰিয়তে ধন যোগানৰ পৰামৰ্শ দিছিল তো ফ্রেন্ড আপোনালোকে যদি এইটো ভিডিও যদি বিলিভ নকৰে বা বিশ্বাস নকৰে তেতিয়াহলে আপোনালোকে এসবিআইৰ যেটো অফিচিয়েল ওয়েবসাইট আছে সেইটো ওয়েবসাইটত যাই পেলাই আপুনি চাব পাৰিব যে গেলামালৰ দোকানৰ পৰা বৰ্তমান আপুনি পইচা উড্ডল কৰিব পাৰিব আৰু সকলোখিনি প্ৰসেস আপোনাক জনাই দিব বা বেংকত গলো জনাই দিব আপোনাক সকলোখিনি প্ৰসেস বা ইয়াত দি দিয়া আছে তো ফ্রেন্ড যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক কৰিব শেয়াৰ কৰিব